বন্ধুসকল নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছো টেকনিকেল ইউটিউব চেনেল মাজলৈ। মই প্ৰশান্ত বৰাই আপোনালোকৰ মাজত পুনৰ উপস্থিত হৈছোহি এক নতুন বাৰ্তা লৈ, এক নতুন উদ্যমেৰে। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে বৰ্তমান যিসমূহ নিবনুৱা আছে অসমত, সেই নিবনুৱাসকলৰ নিযুক্তি কেনেধৰণে কৰা হ'ব, সংস্থাপন কেনেধৰণে দিয়া হ'ব সকলো জানিব পাৰিব। লগতে যিসমূহ টেটৰ কথা ক'ব বিচাৰিছোঁ, যে টেটৰ এল পি আৰু ইউ পিৰ ক্ষেত্ৰত যিটো আমি লোৱাৰ ছেকশ্যনৰ ক্ষেত্ৰত টেটৰ 9635টা পোষ্টৰ কাৰণে এডভাৰ্টাইজমেণ্ট জাৰি কৰা হৈছিল। লগতে বাকী ৰৈ যোৱা প্ৰায় 24,000তকৈ বেছি, প্ৰায় 24,500মান কেণ্ডিডেট অৱশিষ্ট হিচাপে ৰৈ গৈছে 2019 চনত টেটৰ এল পি আৰু ইউ পি পাছ কৰা। এই টেটৰ বিষয়ে জানিব পাৰিব, লগতে হাইস্কুল টেটৰ এক সবিশেষ তথ্য জানিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে। আপোনালোকক কৈ ল'ব বিচাৰিছোঁ যে ভিডিঅ'টোত যদি কোনোবা ভিউৱাৰ্ছ নতুনকৈ আহিছে, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে কাষতে থকা বেল আইকনটো দবাই থ'বলৈ নাপাহৰিব। আৰু এটা ক'ব বিচাৰিছোঁ, যদি ভিডিঅ'টো যদি ভাল পায় আপোনালোকে পোনপ্ৰথমে এটা লাইক কৰি ল'ব আৰু ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বলক এতিয়া আমি যাওঁ ভিডিঅ'টোৰ সবিশেষ অংশৰ মাজলৈ। অসমত বৰ্তমান নিবনুৱা সমস্যাই এক গুৰুতৰ সমস্যালৈ ৰূপান্তৰিত হৈছে। সকলো ডিপাৰ্টমেণ্টতে যথেষ্ট পোষ্ট খালী হৈ আছে, ভেকেণ্ট হৈ আছে, সেইটো নিশ্চয় বহুতে অৱগত। শিক্ষা বিভাগত যথেষ্ট সংখ্যক পোষ্ট খালী হৈ আছে, হাইস্কুলবিলাকত যথেষ্ট পোষ্ট খালী হৈ আছে, ফৰ্থ গ্ৰেড পোষ্ট খালী হৈ আছে, থাৰ্ড গ্ৰেড পোষ্ট খালী হৈছে, টিচিং নন টিচিং বা হায়াৰ ছেকেণ্ডেৰী আৰু কলেজসমূহতো তেনেধৰণৰ যথেষ্ট টিচিং আৰু নন টিচিং ষ্টাফ খালী হৈ আছে। ঠিক সমান্তৰালভাৱে এল পি আৰু ইউ পিৰ ক্ষেত্ৰতো বহুতো শিক্ষক নিবনুৱাও আছে, তাৰোপৰি পোষ্টটো যথেষ্ট ভেকেণ্ট হৈ আছে। সেইটো নিশ্চয় গম পায়। 2018 চনতে এটা এডভাৰ্টাইজমেণ্ট জাৰি হৈছিলে, 18 চনৰ যেতিয়া এডভাৰ্টাইজমেণ্ট জাৰি হৈছিলে সেই সময়ত প্ৰায় 9635টা পোষ্টৰ কাৰণে এডভাৰ্টাইজমেণ্ট ওলাইছিল। সেইটো 2018 চনৰ কথা, ছেপ্টেম্বৰ অক্টোবৰৰ কথা। কিন্তু এতিয়া কথাটো হ'ল, সেই 2018ৰ পৰা বৰ্তমান 2020লৈকে যথেষ্ট সংখ্যক ভেকেণ্ট ওলাই আছে। সেই তেতিয়াৰ যিসমূহ পোষ্ট আছিলে 9635টা এল পি আৰু ইউ পি ছেকশ্যনৰ কাৰণে, সেই 9635টাতে কিন্তু সীমাবদ্ধ থকা নাই। প্ৰত্যেক বছৰে আমি জানো, প্ৰত্যেক বছৰে ভেকেণ্ট পোষ্ট যথেষ্ট সংখ্যক ওলাই থাকে, বা প্ৰত্যেক মাহতে ওলাই বুলি ক'ব পাৰি, প্ৰতিটো ডিপাৰ্টমেণ্টত ওলাই থাকে। আৰু বিশেষকৈ শিক্ষা ডিপাৰ্টমেণ্টত এনেধৰণৰ যথেষ্ট সংখ্যক এতিয়াও খালী পোষ্ট আছে। এই খালী পোষ্টসমূহক 9635টা পোষ্টৰ বাহিৰেও আৰু কিমান পোষ্ট আছে সেইটো নিশ্চয় গম পায়। এইটো এটা কথা নিশ্চয় গম পায় যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আগতেও শিক্ষামন্ত্ৰী থকা অৱস্থাতো, তেখেতেও এতিয়াও শিক্ষামন্ত্ৰী, সিদ্ধাৰ্থ ভট্টাচাৰ্য থকা আগতো তেখেতে শিক্ষামন্ত্ৰী আছিল, তেতিয়াও তাৰপৰা তাৰ পৰৱৰ্তী সময়তো তেখেতে এটা কথা কৈছিলে, যেতিয়া পুনৰ শিক্ষামন্ত্ৰী দায়িত্ব লৈছিলে তেতিয়া কৈছিলে যে শিক্ষা বিভাগত যথেষ্ট সংখ্যক পোষ্ট ভেকেণ্ট হৈ আছে। এই বৰ্তমান 9000 যি পোষ্ট, অৰ্থাৎ প্ৰায় 10,000-11,000 বুলি ক'ব লাগিব, এই 11,000 পোষ্টৰ এগেইন পিছতো কিন্তু আৰু 6,000 পোষ্ট দিয়াৰ কথা তেওঁ এবাৰ উনুকিয়াইছিল। সেইটো নিশ্চয় সকলোৱে জানে, সংবাদমেল যোগে তেখেতে সেইটো ঘোষণা কৰিছিল। আৰু ঠিক তেনেধৰণে 8,000 হাইস্কুলত ভেকেণ্ট পোষ্ট দিয়াৰ কথাও তেখেতে কৈছিল। কিন্তু অৱশ্যে পৰৱৰ্তী সময়ত সেই হাইস্কুলৰ যিসমূহ ভেকেণ্ট পোষ্ট আছিলে, সেই ভেকেণ্ট পোষ্টসমূহ প্ৰায় 5,200মান পোষ্ট, যিসমূহ কণ্টেক্সুৱেল টিচাৰ আছিলে সেই কণ্টেক্সুৱেলৰ কাৰণে ৰিজাৰ্ভেশ্যন ৰূপে ৰাখি দিয়া হ'ল, আৰু সেইসকলক তাত নিয়োগ কৰা হ'ব। আৰু প্ৰায় তেওঁলোকক ক'ব লাগিব যে যদি সেই পোষ্টসমূহ লৈ লয়, তেনেহ'লে সেই 8,000 পোষ্টৰ পৰা 5,000 প্ৰায় 200 বুলি ক'ব গৈছোঁ, সেই পোষ্টসমূহ লৈ লোৱাৰ পাছতো কিন্তু আৰু 2,800মান পোষ্ট প্ৰায় থাকি গুচি যায়। ঠিক তেনেধৰণে হায়াৰ ছেকেণ্ডেৰী আৰু কলেজসমূহতো তেনেধৰণে টিচিং আৰু নন টিচিং পোষ্ট যথেষ্ট ভেকেণ্ট হৈ আছে, হাইস্কুলৰ ক্ষেত্ৰতো বা এম স্কুলৰ ক্ষেত্ৰতো টিচিং আৰু নন টিচিং, বা এল পিৰ ক্ষেত্ৰত তেনেধৰণৰ টিচিং পোষ্ট খালী হৈ আছে। সেই পোষ্টসমূহক লৈ এতিয়া যথেষ্ট বিভিন্ন সংবাদ পত্ৰত বা ছ'চিয়েল মিডিয়াত উত্থাপন হৈছে। টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে এল পি আৰু ইউ পি ছেকশ্যনৰ ক্ষেত্ৰত, সেই টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলে যিসকলৰ ডি এল এড আৰু বি এড অলৰেডি আছে, তেওঁলোকে সেই পোষ্টসমূহক বিচাৰিছে, অৰ্থাৎ তেওঁলোকক কণ্ট্ৰেকচুৱেল বা পাৰ্মানেণ্ট যিকোনো উপায়েৰে তেওঁলোকক পোষ্ট তাত এপইণ্টমেণ্ট দিব লাগে। ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান 2017 চনৰ আইনত পৰিছিল, সেই আইনত পৰা ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহো বৰ্তমান চৰকাৰে যি ল'বলৈ যুঁজা চলাই আছিল, তেনে সময়তে এই COVID-19ৰ আতংক অহাৰ কাৰণে সেই যি লোৱাৰ ব্যৱস্থা 15 আগষ্টৰ ডেডলাইন দিয়া হৈছিলে, 15 আগষ্টৰ ডেডলাইনত
যথেষ্ট আশাত চেঁচা পানী পৰা দেখা গৈছে। বহুতৰে এইটো ধাৰণা হৈছে যে 15 আগষ্টত হয়তো সেয়া কাম হৈ নুঠিব, হয়তো সেয়াও হ'ব পাৰে। বৰ্তমান কিন্তু এই পৰিস্থিতিটো অসম চৰকাৰে শিক্ষা বিভাগে যথেষ্ট এই ক্ষেত্ৰত পদক্ষেপ লৈ আছে বুলি ক'ব লাগিব। এইটো ক্ষেত্ৰত আমি শলাগ ল'ব লাগিব। এই পৰিস্থিতিটো যে যথেষ্ট সংখ্যক পুস্তক বিশেষকৈ স্বাস্থ্য বিভাগত নিয়োগ কৰা হৈছে, লগতে ঠিক তেনেধৰণৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ বহুতো তেনেধৰণৰ যিসমূহ ফিল্ড ভেৰিফিকেশ্যন ৰিপৰ্ট ME আৰু LP-ৰ ক্ষেত্ৰত ফিল্ড ভেৰিফিকেশ্যন ৰিপৰ্টো বিচাৰি তেওঁলোকক সেই কামসমূহ চলাই নিছে। এনেধৰণৰ পৰিস্থিতি হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী বা ডিগ্ৰী কলেজৰ ক্ষেত্ৰতো তেনেধৰণৰ কাম কাজ সকলোৱে চলাই নি আছে। আমি সেইটো পৰিলক্ষিত মই বাৰে বাৰে ভিডিঅ'ৰ যোগেদি কৈ আছোঁ, তেনেধৰণৰ কাম কাজসমূহ চলাই নি আছে। আৰু এতিয়া কৈছোঁ যে যিসমূহ হাইস্কুলৰ টেট পতা হৈছিলে সেইটো এটা কৈ ল'ব বিচাৰিছোঁ যে হাইস্কুলৰ টেট পতা অৱস্থাত যেতিয়া ৰিজাল্ট ওলাইছিলে জানুৱাৰী মাহত, তেতিয়া ৰিজাল্ট ওলাওঁতে এইটো এটা কথা হৈছিলে যে জানুৱাৰী মাহত পতা সেই টেটৰ কথা ক'ব বিচাৰিছোঁ, 2020 চনৰ টেটৰ ৰিজাল্ট ওলোৱাৰ পাছত কিন্তু চাইছিলোঁ যে বহুতো 1 বা 2 মাৰ্কছৰ কাৰণে পাছ হ'ব পৰা নাছিল বা কোৱালিফাইড হ'ব পৰা নাছিল। কিন্তু সদ্যঘোষিত যি ৰিভালুৱেশ্যনৰ ৰিজাল্ট ওলালে, সেই ৰিভালুৱেশ্যনত কিন্তু এটা এটা কথা দেখা গৈছে, প্ৰায়সংখ্যক কেণ্ডিডেটৰে 1 বা 2 মাৰ্কছ বাঢ়ি আহিছে। কিন্তু এইটো এটা কথা আমি লক্ষণীয় কথা, বহুতো কেণ্ডিডেটৰ 6 মাৰ্কছ 7 মাৰ্কছ 10 মাৰ্কছ এনেধৰণৰ বাঢ়িছে। কোনো এজনৰ 10 মাৰ্কছলৈকে বাঢ়িছে, কোনো এজনৰ 6 মাৰ্কছলৈকে বাঢ়িছে, কোনো এজনৰ 7 মাৰ্কছলৈকে বাঢ়িছে। এতিয়া আমি যদি এই কথাটো এবাৰ বিবেচনা কৰি চাওঁ, যদি কোনোবা এজন কেণ্ডিডেটৰ 1 মাৰ্ক বাঢ়িবলৈ হয়, তেনেহ'লে তেখেতৰ সেই কুৱেশ্যনটো হয়তো কিবা এনচাৰটো হয়তো কিবা তেওঁক তেখেতে শুদ্ধ লিখিছিলে, হয়তো শিক্ষা বিভাগৰ বা এনচাৰ কি হয়তো ভুল আছিলে, তেনেকুৱা হ'ব পাৰে। কিন্তু যিসকলৰ 6 মাৰ্ক বাঢ়িছিল, তেনেহ'লে OMR-ত চাওঁতে হয়তো তাত কিবা বিসংগতি আছিল নেকি। কাৰণ 6 মাৰ্কছ এতিয়া কেনেকৈ বাঢ়িবলৈ পালে, 1 বা 2 মাৰ্কছ বঢ়াটো আমি এটা মানি ল'লোঁ যে কিবা কাৰণে কুৱেশ্যন এনচাৰ ভুল আছিল, তাৰ কাৰণে কুৱেশ্যন এনচাৰ ভুলৰ কাৰণে সেই কুৱেশ্যন এনচাৰ ভুলৰ কাৰণে এতিয়া 1 মাৰ্কছ 2 মাৰ্কছ চৰকাৰে সকলোকে দি দিছে। সেইটো আমি সকলোৱে আমি সমানভাৱে বিবেচনা কৰিলোঁ বা ভাবিলোঁ। কিন্তু 6 মাৰ্কছ বঢ়াটো বা 10 মাৰ্কছ বঢ়াটো 7 মাৰ্কছ বঢ়াটো কেনেকৈ সম্ভৱ হ'ল, সেইটো এটা কিন্তু যথেষ্ট লক্ষণীয় কথা। সেইটো কিয় ক'ব বিচাৰিছোঁ যে ছ'চিয়েল মিডিয়াত আপোনালোকে যদি চাই, ফেচবুক এতিয়া নিশ্চয় গম পায়, ফেচবুক চোৱাৰ লগে লগে সেইটো বহুতো তেনেধৰণে চোৱাৰ লগে লগে নিশ্চয় গম পাব সেইটো তাত কেনেধৰণেই আলোকপাত কৰা হৈছে সেই ফেচবুকত। মই জাষ্ট কথাটো উত্থাপনহে কৰিছোঁ, সেইটো ৰাইজলৈ প্ৰশ্ন মই এৰি দিছোঁ। বৰ্তমান টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলে অৰ্থাৎ LP আৰু UP টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলে যিসকল 24,200 প্ৰায় কেণ্ডিডেট থাকি গৈছে, সেই কেণ্ডিডেটসকলক ইলেকশ্যনৰ আগতে অৰ্থাৎ যিটো অধিসূচনা বুলি ক'ব লাগিব, অধিসূচনাৰ আগে আগে তেওঁলোকক কণ্টেক্সুৱেল নাইবা পাৰ্মানেণ্ট হিচাপে নিয়োগ কৰিবলৈ চৰকাৰক দাবী জনাই থকা হৈছে বিভিন্ন ছ'চিয়েল মিডিয়াত। কাৰণ বৰ্তমান যিটো COVID-19, সেই COVID-19ৰ কাৰণে ৰাইজসকল বাহিৰলৈ ওলাই যাব পৰা নাই, মানুহ সকলো মানুহ ঘৰতে সোমাই আবদ্ধ হৈ থাকিবলগীয়া হৈছে। সেয়েহে সকলো কেণ্ডিডেটে বা সকলোৱে দাবী জনাইছে যে সেই কেণ্ডিডেটসকলক অৰ্থাৎ 24,200 কেণ্ডিডেটসকলক তেওঁলোকক অধিসূচনাৰ আগে আগে যিকোনো প্ৰকাৰে নিয়োগ কৰিবলৈ চৰকাৰক আহ্বান জনোৱা হৈছে। শিক্ষামন্ত্ৰীগৰাকীয়ে ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ কথা আগতেও কেইবাবাৰো কৈছিলে যে 15 আগষ্টৰ ভিতৰত কাম কৰিম বুলি। আৰু মই ক'ব বিচাৰিছোঁ যে এতিয়াও কিন্তু কাম চলি আছে, ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যিসমূহ প্ৰায় কামবিলাক চলি আছে। কিন্তু আৰু এটা কথা মই কৈ লৈছোঁ যে ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ এখন যি নিউ এমেণ্ডমেণ্টৰ কথা কৈছিলে শিক্ষামন্ত্ৰীগৰাকীয়ে বা ইয়াৰ আগৰ পূৰ্বৰ যি শিক্ষামন্ত্ৰী আছিলে সিদ্ধাৰ্থ ভট্টাচাৰ্যদেৱ, তেখেতেও কৈছিলে যে নিউ এমেণ্ডমেণ্ট এখন অহাটো অতিকে প্ৰয়োজন। কিয়নো নিউ এমেণ্ডমেণ্টখন আহিলেহে সকলো বিদ্যালয় যিসমূহ বিশেষকৈ ইছ্যু ডেটৰ ভাৰাক্ৰান্ত বিদ্যালয়সমূহ এই আইনৰ আওতাত সোমাই পৰিব, অৰ্থাৎ তেওঁলোকো প্ৰভিঞ্চিয়েলাইজৰ কাৰণে বাট মুকলি হ'ব, পথ প্ৰশস্ত হ'ব। এতিয়া এটা কথা পৰিলক্ষিত বা আমি লক্ষণীয় কৰিব লাগিব যে 2017 চনত যিখন এক্ট অনা হৈছিলে, সেই 2017 চনৰ এক্টখনৰ অনুসৰি এতিয়া প্ৰায় বিদ্যালয়সমূহ, বহুসংখ্যক বিদ্যালয়
সেই এক্টৰ ভিতৰত পৰিছিল আৰু তেওঁলোক প্ৰভিঞ্চিয়েলাইজৰ কাৰণে বাট মুকলি হৈছিল। হয়তো তেওঁলোক প্ৰভিঞ্চিয়েলাইজ হ'বও পাৰে নহ'বও পাৰে, সেইটো তেওঁলোকৰ কোৱালিফিকেশ্যন বা যোগ্যতাৰ ভিত্তিত বিদ্যালয়ৰ যি পাৰ্চেণ্টেজ, বিদ্যালয়ৰ যি ইছ্যু ডেট বা বিদ্যালয়ৰ যি পাৰ্মিশ্যন বা বিদ্যালয়ৰ যি কাগজ পাতি নথি পত্ৰ আছে, সেই নথি পত্ৰ অনুসৰিহে তেওঁলোকক প্ৰভিঞ্চিয়েলাইজ কৰা হ'ব। ঠিক তেনেদৰে তাৰ পৰৱৰ্তী সময়ত 2018 চনত পুনৰ এখন এক্ট অনা হৈছিল, সংশোধনী এক্ট। সেই 2018 চনৰ এক্টখন অনুসৰি যিসমূহ বিদ্যালয় নৱম শ্ৰেণীলৈকে পাৰ্মিশ্যন আছিলে 1/1/2006 তাৰিখলৈকে 1/1/2006 তাৰিখ বা পূৰ্ৱৱৰ্তী সময়লৈকে কেৱল নৱম শ্ৰেণী পাৰ্মিশ্যন ধৰিছিলে, দশম শ্ৰেণী তেতিয়া এৰি দিছিলে হাইস্কুলৰ ক্ষেত্ৰত। ঠিক তেনেধৰণে ডিগ্ৰী কলেজৰ ক্ষেত্ৰত ফাৰ্ষ্ট ইয়েৰটো ধৰা হৈছিলে, বা জুনিয়ৰ কলেজৰ ক্ষেত্ৰত তেনেধৰণে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ বা হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ধৰাইছিলে, কিন্তু ছেকেণ্ড ইয়েৰ ধৰাটো নাছিল। কিন্তু তাতো এটা থাকি গৈছিল, কিছুমান বিদ্যালয় ইছ্যু ডেটৰ কাৰণে থাকি গৈছিল। সেই ইছ্যু ডেটৰ কাৰণে থাকি যোৱা বিদ্যালয়সমূহ কিন্তু বৰ্তমান প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে বঞ্চিত হৈ গৈছে। কিন্তু বহুতো ইয়াৰ ভিতৰত বহুতো বিদ্যালয় যোগ্য বিদ্যালয় আছে, যিসমূহ বিদ্যালয় যথেষ্ট ৰিজাল্ট ভাল, আৰু ৰিজাল্ট ভাল যথেষ্ট আজি বহু বছৰৰ পৰা ৰিজাল্ট কৰি আছে, যথেষ্ট ভাল। 30% বাদ দিয়ক 60% এবভ আছে, ফাৰ্ষ্ট ডিভিজন লেটাৰ পোৱা, ষ্টাৰ মাৰ্ক পোৱা তেনেধৰণৰ বিদ্যালয় ছাত্ৰ ছাত্ৰী আছে সেই বিদ্যালয়সমূহ। কিন্তু তেওঁলোকে কেৱল এটা আইনৰ দফাৰ কাৰণে তেওঁলোক বাহিৰ হৈ গৈছে, সেইটো হেল দফা হ'ল ইছ্যু ডেট। অন্য কোনো প্ৰব্লেম নথকাৰ স্বত্তেও তেওঁলোক কিন্তু সেই আইনখনৰ পৰা, 2018 চনৰ আইনখনৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে। সেই বিদ্যালয়সমূহৰ কাৰণে মই ক'ব বিচাৰিছোঁ যে শিক্ষা বিভাগে অতি শীঘ্ৰে এখন নিউ এমেণ্ডমেণ্ট বিল আনি সেই বিদ্যালয়সমূহকো লোৱাৰ এক যি পথ মুকলি কৰি দিব লাগে বুলি মই ভাবোঁ, কিয়নো তেওঁলোকো সেই আইনৰ ভিতৰত সোমাই পৰিলে যথেষ্ট তেওঁলোকৰ কাৰণে সকাহ হ'ব, কিয়নো তেওঁলোকৰ ৰিজাল্ট যথেষ্ট ভাল আছে। ৰিজাল্টৰ ওপৰত ভিত্তি কৰিয়েই বিদ্যালয়সমূহ বৰ্তমান লোৱাৰ ব্যৱস্থা কৰিছে চৰকাৰে, আৰু সেইটো পৰৱৰ্তী সময়ত লক্ষণীয় হৈ উঠিব। যদি আপোনালোকে ভিডিঅ'টো ভাল পালে এটা লাইক কৰি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।